নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ পাকঘৰলৈ আপোনালোকক স্বাগতম। আজি 5 মিনিটতে কুকাৰত কেনেকৈ পোলাও বনালো চাওঁচোন আহক। অতি সহজে বনাব পৰা এটা পদ্ধতি আপোনালোকলৈ লৈ আহিছো। 2 কাপৰ জোখত এয়া বাসমতি চাউল লৈ লৈছো আৰু এইখিনি এতিয়া মই ভালকৈ ধুই লম। এয়া ধোৱা হৈ গ'ল। মই তাৰ লগত বাকি যিখিনি বস্তু লাগে সেইখিনি গোটাই লৈছো। কেইটামান কিচমিচ লৈছো, এইকেইটা কাজু, অকমান চেনি, দুটামান ইলাচি, লং, অলপ ঘিউ লাগিব, অলপ ৰিফাইন তেল লাগিব। এয়া ৰিফাইন দিছা ন? ঘিউ এনেকৈ 2 চামুচ দি লৈছো। ইয়াত এতিয়া কাজু খিচমিচ লং ইলাচি দিয়া হ'ল। এতিয়া এই খিচমিচকেইটা মানে এনেকৈ অকণমান ৰঙা হোৱালৈকে ভাজিব দেই, অকণমান দে যোৱা নিচিনা হ'লে ভাল হয়। এতিয়া ইয়াত এয়া চেনিখিনি দিছে চাউল দেই, চাউলবোৰ অলপ সময় ভাজিব লাগিব। ভজা হৈছে আৰু এতিয়া ইয়াত পানী দিম। পানী মানে আপোনালোকে এনেকৈ দিব। এতিয়া যদি মই চাউল 2 কাপ লৈছোঁ নহয়, সেইকাৰণে পানী সেই একেটা কাপেৰে 2 কাপ লৈছোঁ। ঠিক আছে, আপোনালোকে যিমান লয় 3 কাপ ল'লে 3 কাপ ল'ব, 2 কাপ ল'লে 2 কাপ ল'ব, সমান হ'লে ভাল। এয়া পানীখিনি দি দিছোঁ। এতিয়া অকণমান লৰাই কুকাৰৰ এটা চিটি অহালৈকে মুঠতে কৰিলে হ'ল। এটা চিটি আহিলে এইটো বন্ধ কৰি দিব পৰা হ'ব। মই পাছৰখিনি দেখাম। একদম বহুত সহজ, একদম 5 মিনিটত আপুনি বনাব পাৰিব। এতিয়া এই কুকাৰৰ ঢাকনিখন বন্ধ কৰি দিছোঁ। বেছিকৈ দি থোৱা আছে, জুই বহাই থোৱা আছে, আৰু এটা চিটি মৰাৰ পাছত ৰাখি দিম। এয়া চিটি মাৰিলে, চিটি মৰাৰ পাছত এইডাল খুলি থৈ দিব। যেতিয়ালৈকে নিজে সাঁফৰখন পৰি নাযায় ন, তেনেকৈ ৰাখি দিব। আৰু সাঁফৰখন পৰাৰ পাছত মই দেখুৱাই আছোঁ কি কৰিব লাগিব। সাঁফৰখন এতিয়া এয়া নিজে খোল খালে। এবাৰ লৰাই দিব ভাতখিনি লৰাই আকৌ সাঁফৰখন পূৰা টানকৈ মাৰি দিব নালাগে। এনেকৈ এবাৰ লৰাই জাষ্ট এনে বন্ধ কৰি থৈ দিব। তেতিয়া মানে ভাতখিনি পোলাওখিনি এটা হ'ব ধুনীয়া। আপোনালোকেও কেতিয়াবা এনেকৈ বনাই খাই চাবচোন আৰু কেনেকুৱা পালে জনাব। যদি ভাল পালে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।